নমস্কার মোদপল। দহ দিনৰ আন্দোলন, চানমাৰি ফিল্ডত দুদিনৰ সত্যাগ্ৰহ অথবা তিনি দিনৰ সান্ধ্য আইনৰ পিছতেই শেষ হৈছিল অসমৰ কা বিৰোধী আন্দোলন। শেষ হৈছিল পাঁচজন শ্বহীদৰ তেজৰ মূল্য। 855 অসমীয়াৰ কেঁচা তেজ চাব পৰা জাতিয়ে পাঁচজন অসমীয়াই গুলী খোৱাৰ পিছতেই সামৰিলে কা আন্দোলন। কিন্তু এটা আন্দোলনত সফল হ'বলৈ কি কি কৰিছিল দেশৰ কৃষক সমাজে? এই প্ৰশ্নৰ এইবাবে উত্থাপন হৈছে কাৰণ বিগত বৰ্ষৰ আজিৰ দিনটোতেই সূচনা হৈছিল বিদ্ৰোহী কৃষকৰ অকল্পনীয় আন্দোলন। তাৰ পিছত কি হৈছিল সবিশেষ আলোচনা কৰিম ৰাউণ্ড দ্য ক্লকৰ ডাঙৰ খবৰত। কিন্তু তাৰ আগতে চাই লওঁ আহক দিনটোৰ চৰ্চিত ভিডিঅ'টো। এই ভিডিঅ' উত্তৰ প্ৰদেশৰ কৃষক আন্দোলনৰ বৰ্ষপূৰ্তি দিনা এনেদৰে উত্তৰ প্ৰদেশৰ পৰা গাজীপুৰ সীমান্তৰ দিশে ৰূপায়ণ হ'ল বিশাল কৃষক ৰেলী। হাজাৰ হাজাৰ বাহনেৰে বিশাল ৰেলীৰে কৃষক আন্দোলনৰ বৰ্ষপূৰ্তিত আন্দোলনথলীলৈ যোৱা দেখা গ'ল কৃষকক। এতিয়া আহিছোঁ ডাঙৰ খবৰলৈ। বিগত বৰ্ষত সূচনা হোৱা অকল্পনীয় কৃষক বিদ্ৰোহে আজি এটা বছৰ পাৰ কৰিলে। এই এটা বছৰত বিজয় সাব্যস্ত কৰিবলৈ কি কি কৰিবলগীয়া হৈছিল দেশৰ বিদ্ৰোহী কৃষকে? 26 নৱেম্বৰ সমগ্ৰ দেশতে কৃষি আইন বিৰোধী প্ৰতিবাদৰ মাজতে পঞ্জাব আৰু হাৰিয়ানাৰ কৃষকসকলে দিল্লী অভিযানৰ আহ্বান জনায়। দিল্লী সীমান্তত কৰোণা মহামাৰীৰ নিয়মৰ অজুহাতত দিল্লী আৰক্ষীয়ে কৃষকসকলক আটক কৰে। আকুৰগু স্থিতিৰ বাবে কৃষকসকলৰ ওপৰত নিক্ষেপ কৰা হ'ল পানী, কন্দুৱা গেছ। 28 নৱেম্বৰ গৃহমন্ত্ৰী অমিত শ্বাহে কৃষকসকলৰ সৈতে কথা পাতিব বিচাৰে, কিন্তু প্ৰস্তাৱ প্ৰত্যাখ্যান কৰিলে কৃষকসকলে। পিছদিনা প্ৰধানমন্ত্ৰীৰ মন কী বাত অনুষ্ঠানত মোদীয়ে কয় যে যিসকলে কৃষকসকলক উচতনি দিছে তেওঁলোকে কৃষকসকলৰ বাবে একো কৰা নাই। তেওঁৰ চৰকাৰে কৃষকসকলক দিয়া প্ৰতিশ্ৰুতি পূৰণ কৰিছে। 3 ডিচেম্বৰ প্ৰথম মুখামুখি বৈঠকত কৃষক আৰু কেন্দ্ৰ। দ্বিতীয় বৈঠকখন অনুষ্ঠিত হ'ল তাৰ দুদিন পিছতে। শেষত নোলাল কোনো সমাধান সূত্ৰ। 8 ডিচেম্বৰ কৃষকসকলে ভাৰত বন্ধৰ আহ্বান জনায়। 9 ডিচেম্বৰ কেন্দ্ৰীয় চৰকাৰে দিয়া কৃষি আইন সংশোধনৰ প্ৰস্তাৱ নাকচ কৰে কৃষকসকলে। 11 ডিচেম্বৰ ভাৰতৰ কিষাণ ইউনিয়নে কৃষি আইনৰ বিৰুদ্ধে দ্বাৰস্থ হয় উচ্চতম ন্যায়ালয়ৰ। 4 জানুৱাৰী 2021 চৰকাৰৰ সৈতে কৃষকসকলৰ সপ্তম পৰ্যায়ৰ আলোচনাও বিফল হয়। 12 জানুৱাৰী উচ্চতম ন্যায়ালয়ে 3খন কৃষি আইন বলবৎকৰণৰ ওপৰত স্থগিতাদেশ জাৰি কৰে। গঠন কৰা হ'ল 4জনীয়া এখন সমিতিও, যিয়ে দুয়োপক্ষৰ বক্তব্য শুনিব আৰু সমাধান বিচাৰিবলৈ চেষ্টা কৰিব। 26 জানুৱাৰী কৃষি আইন বাতিলৰ দাবীত উলিওৱা কৃষকসকলৰ ট্ৰেক্টৰ ৰেলীত আৰক্ষীৰ সৈতে প্ৰতিবাদকাৰীৰ সংঘৰ্ষ। প্ৰতিবাদকাৰীসকলে সিংগু আৰু গাজীপুৰ সীমান্তৰ পৰা আঁতৰি গৈ দিল্লী চহৰৰ কেন্দ্ৰত উপস্থিত হয়। প্ৰতিবাদকাৰী এটা অংশই লালকিল্লাৰ দেৱালত উঠি ৰাষ্ট্ৰীয় পতাকা নমাই কৃষকসকলৰ পতাকা উত্তোলন কৰে। কৃষকসকলৰ ওপৰত আৰক্ষীয়ে লাঠি, কন্দুৱা গেছ নিক্ষেপ কৰে। সংঘৰ্ষত নিহত হয় এজন প্ৰতিবাদকাৰী। 4 ফেব্ৰুৱাৰী 2021 কৃষকসকলৰ সমৰ্থনত মাত মতা দেশৰ প্ৰসিদ্ধ ব্যক্তি আৰু পণ্ডিতসকলক চৰকাৰে গৰিহণা দিয়ে। কোৱা হৈছিল যে তেওঁলোকে সঠিক কথা নজনাকৈয়ে দায়িত্ব জ্ঞানহীন কাম কৰিছে। আমেৰিকাৰ পপ তাৰকা ৰিহানা, পৰিৱেশ কৰ্মী গ্ৰেট থুনবাৰ্গ, আমেৰিকাৰ উপৰাষ্ট্ৰপতি কমলা হেৰিছৰ ভতিজী মীনা হেৰিছকো সমালোচনা কৰা হৈছিল। 14 ফেব্ৰুৱাৰী দিল্লী আৰক্ষীয়ে 21 বছৰীয়া পৰিৱেশ কৰ্মী দিশা ৰবিক গ্ৰেপ্তাৰ কৰে। 27 মে কৃষকসকলে আন্দোলনৰ ছমাহ সম্পূৰ্ণ হোৱাৰ উপলক্ষে কলা দিৱস উদযাপন কৰে। ভাৰতীয় কিষাণ কেন্দ্ৰীয় নেতা ৰাকেশ টিকায়তে কয় যে প্ৰয়োজন হ'লে 2024 চনত মোদী চৰকাৰৰ ম্যাদ উকলি নোযোৱালৈকে এই আন্দোলন অব্যাহত থাকিব। 2021 জুলাই সংসদত গ্ৰীষ্মকালীন অধিৱেশন আৰম্ভ। 200জন আন্দোলনকাৰী কৃষকে সংসদ ভৱনৰ বাহিৰত স্থাপন কৰে কিষাণ সংসদ। তাতো সমান্তৰালভাৱে আৰম্ভ হ'ল গ্ৰীষ্মকালীন অধিৱেশন। সংসদ চৌহদত মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তিৰ সন্মুখত এক অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণ কৰে বিৰোধী দলৰ সদস্যসকলেও। 7 আগষ্ট দিল্লীৰ যন্তৰ মন্তৰত কৃষকসকলৰ কিষাণ সংসদত যোগদান কৰাৰ সিদ্ধান্ত দেশৰ 14টা বিৰোধী দলৰ নেতাৰ। ৰাহুল গান্ধীয়ে উল্লেখ কৰে যে সকলো বিৰোধী দলে একত্ৰিত হৈ 3খন কৃষি আইন প্ৰত্যাহাৰৰ দাবীত কৃষকসকলক সম্পূৰ্ণ সমৰ্থন আগবঢ়োৱাৰ সিদ্ধান্ত লৈছে। 28 আগষ্ট হাৰিয়ানা আৰক্ষীয়ে কৰ্ণালৰ কৃষকসকলৰ ওপৰত লাঠিচালনা কৰে। ৰাজ্যখনৰ পঞ্চায়ত নিৰ্বাচনৰ পূৰ্বে বিজেপিৰ এখন বৈঠকক লৈ কৃষক আন্দোলনকাৰীসকলে বস্তাৰাৰ ৰাষ্ট্ৰীয় ঘাইপথত প্ৰতিবাদ সাব্যস্ত কৰিছিল। আৰক্ষীৰ লাঠিৰ কোবত বহু লোক আঘাতপ্ৰাপ্ত হৈছিল।
কৃষকসকলে প্ৰতিবাদত আই এ এছ আয়োগ সিঙক নিলম্বনৰ দাবী জনাইছিল। কেমেৰাত বিষয়াজনে কোৱা শুনা গৈছিল যে এজনো খেতিয়ক যাতে ফটা মূৰ অবিহনে বেষ্টনীৰ পৰা ওলাই যাব নোৱাৰে। 11 ছেপ্টেম্বৰ হাৰিয়ানা চৰকাৰে অৱশেষত কৃষকসকলক ঘটনাটোৰ তদন্তৰ আশ্বাস দিয়ে। 3 অক্টোবৰ উত্তৰ প্ৰদেশৰ লখিমপুৰ খেৰীত প্ৰতিবাদ কৰি থকাৰ অৱস্থাত কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী অজয় মিশ্ৰৰ পুত্ৰ এখন দ্ৰুতবেগী গাড়ীৰে খুন্দিয়াই 4 জন কৃষকক পিষ্ট কৰি হত্যা কৰে। ঘটনাটোৰ পিছত কৃষকসকলে মন্ত্ৰী অজয় মিশ্ৰৰ পুত্ৰ আশীষ মিশ্ৰৰ গাড়ীখন জ্বলাই দিয়ে। 10 অক্টোবৰ কেন্দ্ৰীয় মন্ত্ৰী অজয় মিশ্ৰৰ পুত্ৰক লখিমপুৰ খেৰীৰ গোচৰ 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰে। 19 নৱেম্বৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কৃষক আন্দোলনৰ ওচৰত পৰাজয় স্বীকাৰ। 3খন বিতৰ্কিত কৃষি আইন প্ৰত্যাহাৰৰ কথা ঘোষণা কৰিলে নৰেন্দ্ৰ মোদীয়ে। তেওঁ কয় যে আমাৰ উদ্দেশ্য সৎ আছিল, কিন্তু আমি কিছুমান কৃষকক কৃষি আইনৰ লাভালাভৰ বিষয়ে বুজাব নোৱাৰিলোঁ। অৰ্থাৎ সুদীৰ্ঘ 1 বছৰৰ সংগ্ৰামৰ অন্তত বাতিল হ'ল 3 কৃষক আইন। এতিয়া আহিছোঁ দিনটোৰ চৰ্চিত উক্তিলৈ। দিনটোৰ চৰ্চিত উক্তি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। যে মুখ্যমন্ত্ৰী মহোদয় যদি কিবা ভুলবশতঃ, কাৰণ তেখেতে চাগিলে বঙাইগাঁৱতো একো এনাউন্স কৰিবলৈ নেপালে, না চাকৰি দিম বুলি ক'ব পাৰে, না ৰাস্তা দিম বুলি ক'ব পাৰে, না দলং দিম বুলি ক'ব পাৰে, একমাত্ৰ উদ্দেশ্য হৈছে আৰ এছ এছক তৈল্যমৰ্দন কৰা। একমাত্ৰ উদ্দেশ্য হৈছে নিজকে হিন্দু আৰু হিন্দীৰ ডাঙৰ প্ৰবক্তা বুলি প্ৰতিষ্ঠা কৰা। এজন মানুহে আজি প্ৰমাণ কৰিছে যে নিজৰ ৰাজনৈতিক সুৰক্ষাৰ স্বাৰ্থত প্ৰয়োজন হ'লে তেওঁ নিজৰ মাকৰ নামটো বদলাই দিব। যেনেকৈ এ পি এছ চিৰ পৰা অসমীয়া ভাষাটো উঠাই দিব পাৰে, তেনেকুৱা মানুহে কেতিয়াবা প্ৰয়োজন হ'লে নিজৰ চকীখনক সুৰক্ষিত কৰাৰ স্বাৰ্থত, নিজৰ ৰাজনৈতিক ভৱিষ্যতৰ স্বাৰ্থত নিজৰ মাকৰ নামো যে বদলাব, তেনেকুৱা এটা প্ৰৱণতা আমি দেখা পাইছোঁ। আৰু আমাৰ ইতিমধ্যে আমি সীমা বান্ধি দিছোঁ, নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত বিধানসভা আৰম্ভ হোৱাৰ আগতে যদি এই সিদ্ধান্ত প্ৰত্যাহাৰ চৰকাৰে নকৰে, তেতিয়াহ'লে এক শক্তিশালী আন্দোলনৰ মুখামুখি হ'বলৈ চৰকাৰ প্ৰস্তুত থাকিবৰ কাৰণে আমি আহ্বান। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজৰ চকী বচাবলৈ প্ৰয়োজনত নিজৰ মাতৃৰ নাম সলাই দিব পাৰে। এ পি এছ চি পৰীক্ষাত অসমীয়া ভাষা সন্দৰ্ভত ৰাজ্যিক কেবিনেটে লোৱা সিদ্ধান্ত প্ৰসংগত মন্তব্য কৰিবলৈ গৈ আজি হিমন্ত বিশ্ব শৰ্মাক আক্ৰমণৰ লক্ষ্য কৰি লয় ভূপেন বৰাই। কথা প্ৰসংগত ভূপেন বৰাৰ উক্তি, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজৰ চকী বচাবলৈ প্ৰয়োজনত নিজৰ মাতৃৰ নাম সলাই দিব পাৰে। ৰাউণ্ড দ্য ক্লকৰ সামৰণিত আপোনালৈ আগবঢ়াইছোঁ আজৰিপুৰত আপুনি কৰিব পৰা এটা কাম। ইউটিউবত মুকলি হৈছে বিদুৰভাই শীৰ্ষক এখন অসমীয়া ছিৰিজ। আৰ হাজৰ প্ৰযোজনাৰে নিৰ্মাণ হোৱা বিদুৰভাই উপলব্ধ ইউটিউবৰ ৰুট ষ্টক এণ্টাৰটেইনমেণ্ট নামৰ চেনেলটোত। গ্ৰাম্য জীৱনৰ এখন সুখে দুখে ভৰা এখন সুন্দৰ ছবি প্ৰতিফলিত হৈছে বিদুৰভাইত। আজি ইউটিউবত মুকলি হৈছে হাস্য ৰসপ্ৰধান ছিৰিজ বিদুৰভাইৰ 4ৰ্থটো খণ্ড। আজৰি সময়ত আপুনিও চাব পাৰে বিদুৰভাই। শুভৰাত্ৰি। এয়া মানুহজনী মাক বাপেকে স্পন্দন গোটৰ মেনেজাৰলৈ দিবলৈ মন কৰিছে। Hey,